2024 চিকিৎসা বিজ্ঞানৰ নোবেল বঁটা ঘোষণা ভিক্টৰ এম্ব্ৰোজ আৰু গেৰি ৰুফকুনলৈ চিকিৎসাৰ নোবেল মাইক্ৰো আৰ এন এৰ আৱিষ্কাৰৰ বাবে বিজ্ঞানী দুজনলৈ নোবেল বঁটা পুনাপুৰৰ গছতলিত পুনৰ বসতি স্থাপনৰ চেষ্টা একাংশ উচ্ছেদিতৰ টেণ্ট পাতি দিনৰ চালি দি পুনৰ একাংশ লোকে দখল কৰিছে উচ্ছেদস্থলী আৰক্ষী প্ৰশাসনৰ সেই স্থান এৰিবলৈ মাইকযোগে ঘোষণা কাজিৰঙাৰ বান্দৰডুবি বন শিবিৰত আঘাতপ্ৰাপ্ত বনৰীয়া হাতীটোৰ মৃত্যু হাতীটোক চিকিৎসা কৰি সুফল নাপালে চিকিৎসকৰ দলে ফেন্সিঙত বিদ্যুৎস্পৃষ্ট হৈ হাতীটোৰ মৃত্যু ঘটাৰ সন্দেহ মৰণোত্তৰ পৰীক্ষাৰ পিছতহে স্পষ্ট হ'ব মৃত্যুৰ সঠিক কাৰণ অসম বিধানসভাৰ সচিবালয়ৰ শতাধিক কৰ্মচাৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী গান্ধী জয়ন্তীত উপস্থিত নথকাৰ কাৰণ দৰ্শাব লাগিব অনুপস্থিত কৰ্মচাৰীয়ে 1 অক্টোবৰত জাননী যোগে সকলোকে গান্ধী জয়ন্তীৰ কাৰ্যসূচীত অংশ ল'বলৈ নিৰ্দেশনা দিছিল সচিবালয়ে কটন বিশ্ববিদ্যালয়ত পুনৰ ভোট গণনা স্থগিত মহাধিবক্তাৰ পৰামৰ্শৰ বাবে কৰ্তৃপক্ষই স্থগিত ৰাখিছিল ভোটগণনা স্থগিত হোৱাক লৈ পুনৰ কটনৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ স্থগিত নৱনিৰ্বাচিত ছাত্ৰ একতা সভাৰ শপত গ্ৰহণ অনুষ্ঠান কলাক্ষেত্ৰত কৃষি বিভাগৰ যন্ত্ৰপাতি বিতৰণ অনুষ্ঠান মুখ্য অতিথি হিচাপে অংশগ্ৰহণ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ভূমি স্বাস্থ্য পত্ৰ বিতৰণৰ লগতে কৃষি বিজ্ঞান কেন্দ্ৰ মুকলি জি এম চি এইচৰ প্ৰেক্ষাগৃহ 385 গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ বিতৰণ মুখ্যমন্ত্ৰীয়ে পাকিস্তানৰ কৰাচীত ভয়ংকৰ বিস্ফোৰণ জিন্না আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ সমীপতে হোৱা বিস্ফোৰণত 3 গৰাকী চীনা নাগৰিকৰ মৃত্যু আহত আন বহুকেইজন বেলুচিস্তান লিবাৰেশ্যন আৰ্মীৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ চীনৰ অভিযন্তাৰ কনভয়ক লক্ষ্য কৰি সংঘটিত হৈছিল বিস্ফোৰণ হামাছৰ ইজৰাইল আক্ৰমণৰ এটা বছৰ 2023ৰ আজিৰ দিনটোতে হামাছৰ বৃহৎ দলে ইজৰাইলৰ সীমান্তইদি প্ৰৱেশ কৰিছিল হত্যা লীলা এবছৰীয়া মুকলি হোৱা নাই শতাধিক ইজৰাইলী পণবন্দী হামাছৰ আক্ৰমণৰ প্ৰত্যুত্তৰত যোৱা এবছৰ ধৰি ইজৰাইলে চলাই আহিছে গাজা আক্ৰমণ শাৰদীয় দুৰ্গা পূজালৈ মাজত মাথো দুটা দিন প্ৰায় সম্পূৰ্ণ হৈছে দুৰ্গা দেৱীৰ প্ৰতিমাৰ লগতে পূজাৰ মণ্ডপ দিনে নিশাই ব্যস্ত মৃৎশিল্পীৰ লগতে পূজা মণ্ডপৰ নিৰ্মাতাসকল বতৰ প্ৰমাদ ফৰকাল হোৱা পূজাৰ বজাৰতো দেখা গৈছে গ্ৰাহকৰ ভিৰ নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে খবৰ মহানগৰৰ ষ্টুডিঅত মই গীতাশ্ৰী জিহাদী কাৰ্যকলাপত জড়িত থকাৰ অভিযোগত গ্ৰেপ্তাৰ হোৱাৰ পিছতে গোৱালপাৰাৰ শ্বেখ চুলতান ছালালুদ্দিন আয়ুবীৰ সম্পৰ্কত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য জইছ এ মহম্মদৰ সৈতে লিংক আছে গোৱালপাৰাৰ শ্বেখ চুলতান ছালালুদ্দিন আয়ুবীৰ আৰু এই কথাই ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে আয়ুবীৰ কি কি লিংক আছে আমি আপোনালোকক বিস্তৃত ৰূপত জনাম অসম তথা উত্তৰ পূব ৰক্তাক্ত কৰি তোলাৰ পৰিকল্পনা এটা কৰিছিল ধৃত আইইউবিয়ে এন আইৰ হাতত ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আইইউবিৰ আছিল বহু পৰিকল্পনা ৰিজাৰ্ভ বেংকৰ অধীনৰ চি এছ পি চেণ্টাৰৰ জৰিয়তে আইইউবিয়ে মেলি দিছিল জেহাদৰ জাল বহু লোকৰ নামত চি এছ পি চেণ্টাৰটোত আইইউবিয়ে খুলি লৈছিল বহুকেইটা একাউণ্ট আৰু সেই একাউণ্টত জইছ এ মহম্মদৰ পৰা আহিছিল বৃহৎ পৰিমাণৰ ধন এবাৰ কল্পনা কৰি চাওক কেনেকুৱা কৌশলেৰে এই ধন তাত গোট খুৱাইছিলে আৰু সেই ধনখিনি বিতৰণ কৰিছিলে সেই অঞ্চলৰ বহু যুৱকক তথ্য অনুসৰি প্ৰায় 14 কোটি টকাৰ লেনদেন হৈছিলে সেইসমূহ একাউণ্টত 3 বছৰ পূৰ্বে আৰম্ভ কৰা এই চি এছ পি চেণ্টাৰটোত একাউণ্ট নাছিল কোনো স্থানীয় লোকৰ সেয়া আটাইতকৈ চাঞ্চল্যকৰ কথা পোহৰলৈ আহিছে আৰু আইইউবি এইজন আইইউবি আছিল জইছ এ মহম্মদৰ অসম আৰু মেঘালয়ৰ নেতা অৰ্থাৎ অসমৰ যিখিনি কাৰ্যকলাপ সেয়া এক প্ৰকাৰে আইইউবিৰ নেতৃত্বতে হৈছিলে আৰু সমান্তৰালকৈ মেঘালয়ৰ দায়িত্বটো আছিল এইজন আইইউবি যাৰ ফলত বহু গাৰো যুৱককো জেহাদৰ প্ৰতি আনকি আকৰ্ষিত কৰিবলৈ সক্ষম হৈছিলে এটা ইউটিউব চেনেল আৰু এটা ফেচবুক চেনেলৰ জৰিয়তে ফেচবুকৰ এটা একাউণ্টৰ জৰিয়তে আৰবী ভাষাত প্ৰচাৰ কৰিছিল জইছ ই মহম্মদৰ বাৰ্তা এখন ভঙা চাইকেল লৈ ঘূৰি ফুৰিছিল গোৱালপাৰাৰ বিভিন্ন অঞ্চল অংশ লৈছিল বদৰুদ্দিন আজমলৰ সকলো সভাত কিন্তু ওচৰ চুবুৰীয়াৰ লগত নাছিল কোনো সম্পৰ্ক বহু অপপ্ৰচাৰৰ জৰিয়তে বহু লোকক জইছ এ মহম্মদৰ প্ৰতি আনুগত্য কৰি তুলিছিল আইইউবিয়ে মুঠৰ ওপৰত এটা কথা স্পষ্টকৈ পোহৰলৈ আহিছে যে কেনেকৈ আইইউবিয়ে মেলি দিছিল ভয়ংকৰ জাল আৰু এইজন আইইউবিক দীৰ্ঘদিনৰ পৰা নজৰত ৰাখিছিল এন আই এ এন আই এ নখ দৰ্পণত ৰাখিছিল প্ৰতিটো গতিবিধি আইইউবিয়ে ক'ত যায় কেনেকৈ যায় কি কেনেকৈ ঘূৰে বা কাক কাক লগ ধৰে গোৱালপাৰা আৰক্ষীকো সতৰ্ক কৰি ৰাখিছিল এন আই আৰু 20 ছেপ্টেম্বৰত এন আই ৰুজু কৰিছিল এটা গোচৰ সেই গোচৰত বি এন এছৰ 13, 18, 38
39 ধারা লগোৱা হৈছে আৰু বেআইনী কাৰ্যকলাপ প্ৰতিৰোধ 1967ৰ আইনৰ 31(2) ধারা সন্নিবিষ্ট কৰা হৈছে এনআৰ জৰাত আইবি ইতিমধ্যে স্বীকাৰ কৰিছে কেতবোৰ বিস্ফোৰক তথ্য আইবিয়ে বহুবাৰ ভ্ৰমণ কৰিছে জম্মু কাশ্মীৰ আৰু উত্তৰ প্ৰদেশ অৰ্থাৎ জম্মু কাশ্মীৰ আৰু উত্তৰ প্ৰদেশ কানেকচন কি কি আছে সেই কথা এতিয়া পোহৰ লৈ আহিব এনআৰ জৰাত তাত গৈ মিলিত হৈছিল জয়ছ-ঈ-মহমদৰ শীৰ্ষ নেতৃত্বৰ হৈতে জম্মু কাশ্মীৰলৈ গৈ জয়ছ-ঈ-মহমদৰ শীৰ্ষ নেতৃত্বক লগ পাইছিলে আৰু তাৰ পিছত উভতি আহি এই কলাবৰ চলাই লৈ গৈছিলে উল্লেখযোগ্য যে জয়ছ-ঈ-মহম্মদৰ দৰে এটা সংগঠন সমগ্র ভাৰতবৰ্ষতে বোমা বিস্ফোৰণৰ পৰিকল্পনা কৰিছিল এই সংগঠনটোৱে যাৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ দায়িত্ব দিয়া হৈছিল এজন আইইউপিক এবাৰ কল্পনা কৰি চাওক কি ধৰণৰ ভয়ংকৰ হৰযন্ত্ৰ অসমত ৰচনা কৰা হৈছিল এইজন আইইউপিৰ নেতৃত্ব আৰু এনআই গ্ৰেপ্তাৰ কৰা শেখ সালালউদ্দিন আইইউপিৰ ন তথ্য এতিয়া পোহৰ লৈ আহিছে CSP খুলি লৈছিলে জয়ছ-ঈ-মহম্মদৰ শিপা মজবুত কৰিছিলে আইইউপিয়ে CSPৰ জৰিয়তে যত জয়ছ-ঈ-মহম্মদৰ পৰা সন্ত্ৰাসবাদী সংগঠনটোৰ পৰা আহিছিল ধন প্ৰায় 14 কোটি টকাৰ লেনদেন হৈছে এই CSPটোত আৰু এই ধনৰ লেনদেনেই নহয় ইয়াত স্থানীয় লোকৰ কোনো একাউণ্ট নাছিলে কিন্তু এই ধন কলৈকে নিছিলে এই মুহূৰ্তত আপোনালোকক জনাইছোৱে আইইউপিৰ বেংক একাউণ্টেৰে লেনদেন হৈছিলে নিজৰ একাউণ্টতে বৃহৎ পৰিমাণৰ টকা পাকিস্তানৰ লোকৰ সৈতে সম্পৰ্ক আছিলে আইইউপিৰ এক প্ৰকাৰ আইইউপিয়ে ঘাটি পাতি দিছিল CSP কেন্দ্ৰতেই দীৰ্ঘদিন ধৰি তাত অতিবাহিত কৰিছিল জেহাদী আইইউপিয়ে গোটেই দিন তাতে থাকে সেই কেন্দ্ৰটোতে থাকে আৰু গোটেই গতিবিধিবোৰ নিজৰ নজৰত ৰাখে স্থানীয় লোকৰ সৈতেও কোনো ধৰণৰ সুসম্পৰ্ক ৰক্ষা কৰি চলা নাছিল এতিয়া সেই ঠাইত আৰক্ষীৰ অভিযান বা আৰক্ষীৰ নজৰত আছে ইতিমধ্যে NI যিহেতু গ্ৰেপ্তাৰ কৰিছে নিশ্চয়কৈ আৰু তথ্য পোহৰলৈ আহিবই কিয়নো এই আইইউপিৰ সংস্পৰ্শলৈ আৰু কোন কোন আহিছিল আৰু বিশেষকৈ মেঘালয়ৰ দায়িত্বত থকা জালালউদ্দিন আইইউপিৰ গাৰো যুৱকৰ সৈতেও কিছু সম্পৰ্ক আছিল বুলি কোৱা গৈছে বিভিন্নজনক জয়ছ-ঈ-মহম্মদৰ প্ৰতি আকৃষ্ট কৰিবলৈ চেষ্টা কৰিছিলে এই মুহূৰ্তত পোনপটীয়াকৈ আমি নিউজ ৰুমৰ পৰা সংযুক্ত হৈছো আমাৰ সতীৰ্থ বীৰেণ সি ডেকাৰ সৈতে বীৰেণ সি ভয়ানক কথা এই মুহূৰ্তত পোহৰলৈ আহিছে এইজন আইইউপি আৰু নিশ্চয়কৈ এটাই প্ৰশ্ন যে আইইউপিয়ে নে আৰু ডাঙৰ এটা জাল থাকিব পাৰে নিশ্চয়কৈ গীতাশ্ৰী যে আমি ইতিমধ্যে গোটেই কথাখিনি ইতিমধ্যে কৈ দিছোঁ যে আইইউপিয়ে কেনেধৰণে যে তেওঁ আচলতে কোনো কাষৰ পাজৰ কোনো ওচৰ পাজৰ কোনো মানুহৰ লগত তেওঁৰ কোনো ধৰণৰ সম্পৰ্ক নাই কিন্তু সেইগৰাকী আইইউপিয়ে তেওঁৰ CSP চেণ্টাৰত যিসমূহ একাউণ্ট সেই একাউণ্টসমূহ মাল্টিপুল একাউণ্টত আচলতে নিয়াই যিটো তেওঁলোকে প্ৰেছ বিজ্ঞপ্তি যোগে জনাইছে মাল্টিপুল একাউণ্টত জয়ছ-ঈ-মহম্মদৰ পৰা বহু পৰিমাণৰ ধন আচলতে আহিছিল সেই ধনসমূহ সেই একাংশ যুৱকক যিসকল দুখীয়া দৰিদ্ৰ তেওঁলোকক ধৰ্মৰ প্ৰতি আসক্ত কৰা হৈছিল বা জয়ছ-ঈ-মহম্মদৰ যিসমূহ তেওঁলোকৰ ভিজন সেই ভিজনৰ প্ৰতি সেইসকল যুৱকক মাতি আনি আসক্ত কৰা হৈছিল বা সেই যুৱকসকলক পৰিয়ালক সেইসমূহ টকা দি দিয়া হৈছিল যাতে তেওঁলোকে চলিব পাৰে আৰু সমান্তৰালভাৱে যাতে জয়ছ-ঈ-মহম্মদৰ হৈ কাম কৰিব পাৰে তেনেধৰণৰ এটা কাম কৰি আছিল আইইউপিয়ে সমান্তৰালভাৱে যে কেৱল অসমতে যে কৰিছিল সেইটো ন গোৱালপাৰা সমীপৱৰ্তী যিসমূহ গাৰো অঞ্চল আছে বা মেঘালয় অঞ্চল পৰে সীমামূৰীয়া সেইসমূহ অঞ্চলৰ বহু গাৰো যুৱকক তেওঁ আচলতে সেই জয়ছ-ঈ-মহম্মদৰ প্ৰতি আকৰ্ষিত কৰিব পাৰিছিল আৰু সেইসমূহ যুৱককো তেওঁৰ ধাৰাবাহিকভাৱে আচলতে পইচাসমূহ তেওঁ যোগান ধৰি আহিছিল তেওঁলোকৰ কাম কাজৰ বাবে ইতিমধ্যে সেই তথ্যখিনি যেতিয়া NIয়ে লাভ কৰিছে NIয়ে লাভ কৰাৰ পাছতে সেই তথ্য অসম আৰক্ষীক দি দিয়া হৈছিল আৰু অসম আৰক্ষীয়ে গোৱালপাৰা আৰক্ষীক কোৱা হৈছিল যে এইগৰাকী আইইউপিক আচলতে নজৰত ৰাখিব লাগে তেওঁৰ ফটোগ্ৰাফ দি দিয়া হৈছিল আৰু তেওঁক ক'ত কেনেধৰণে তেওঁৰ যায় ক'ত গতিবিধি সেই সকলোখিনি লক্ষ্য কৰি থাকিবলৈ ইতিমধ্যে NIয়ে দলটোৱে কৈ দিয়া হৈছিল আৰু তাৰ পাছতে যেতিয়া অসম আৰক্ষীয়ে সেই লোকজনক যেতিয়া আইইউপিক যেতিয়া সকলোখিনি তথ্য তেওঁলোকে পালে তেওঁলোকৰ উৎসৰ জৰিয়তে তাৰপাছত NIয়ে আহি তেওঁক গ্ৰেপ্তাৰ কৰিলে আৰু CSPৰ যিসমূহ ডাটা তেওঁৰ যিটো লেপটপ বা মোবাইল ফোন তেওঁ জব্দ কৰিছে সেইটোত বহু কেতবোৰ ভয়ংকৰ তথ্য লাভ কৰিছে যে কেনেদৰে জয়ছ-ঈ-মহম্মদৰ নেতাৰ সৈতে তেওঁ ভিডিঅ' কনফাৰেন্স কৰিছিল এটা বিশেষ এপৰ জৰিয়তে লেপটপৰ জৰিয়তে কেনেধৰণে তেওঁ অসম গোৱালপাৰাত থাকি উত্তৰ প্ৰদেশ মহাৰাষ্ট্ৰ বা দিল্লীৰ সেইসকল নেতাৰ লগত কেনেধৰণে তেওঁ জম্মু কাশ্মীৰ গৈছিল উত্তৰ প্ৰদেশ গৈছিল জম্মু কাশ্মীৰত গৈ শীৰ্ষ নেতৃত্বক লগ পাইছিল জয়ছ-ঈ-মহম্মদৰ দৰে এটা সন্ত্ৰাসবাদী সংগঠনৰ আৰু তাৰপিছত অসমলৈ উভতি আহি যি জয়ছ-ঈ-মহম্মদৰ পৰিকল্পনা আছিলে বিভিন্ন ঠাইত বোমা বিস্ফোৰণ কৰা তেনেকুৱা ধৰণৰ দায়িত্ব অসমৰ লৈছিলে নিশ্চয়কৈ গীতাশ্ৰী সেইদৰে যেতিয়া তেওঁ জম্মু কাশ্মীৰত গৈছিল জম্মু কাশ্মীৰ তেওঁ NIৰ আগত দিয়া স্বীকাৰোক্তিমতে জম্মু কাশ্মীৰত যাওঁতে তেওঁৰ শীৰ্ষ নেতাৰ লগত যেতিয়া তেওঁ বৈঠকত বহিছিল তেতিয়াই তেওঁক দায়িত্ব দিয়া হৈছিল যে জয়ছ-ঈ-মহম্মদে ভাৰতত এনেধৰণে এটা কুটাঘাত সংঘটিত কৰিব যিটো কুটাঘাতত তেওঁ এই আইইউপিয়ে যিধৰণে শ্লিপাৰ চেল তৈয়াৰ কৰিছিল সেই শ্লিপাৰ চেলৰ সহায় লাগিব বুলি কৈছিল আৰু আইইউপিক উত্তৰ পূবত তেওঁক নেতৃত্ব ল'বলৈ আৰু তেওঁ জয়ছ-ঈ-মহম্মদৰ এগৰাকী আচলতে বিশ্বস্ত লোক আছিল অসম প্ৰান্তৰ বা
উত্তৰ পূবৰ গতিকে তেওঁক সেই ধৰণৰ দায়িত্ব এটা দি দিয়াছিল যে যি ধৰণে আচলতে তেওঁলোকে কোটা হোৱাত সংঘটিত কৰিবৰ কাৰণে এটা পৰিকল্পনা কৰিছিল সেই পৰিকল্পনা মূলত এতিয়া বিফল হৈছে যিহেতু দেখা পোৱা গৈছে যে পাঁচখন ৰাজ্যৰ পঁচিছটাকৈ স্থানত যিহেতু অভিযান চলাইছে ইতিমধ্যে দেখা পোৱা গৈছে মহাৰাষ্ট্ৰৰ এজন চামৰাৰ ব্যৱসায় কৰা লোকক ইতিমধ্যে প্ৰায় দুদিন ধৰি তেওঁক জেৰা কৰি থকা যে তেওঁৰ একাউণ্টতো তেনেধৰণে কোটি কোটি টকাৰ ট্ৰেঞ্জেকশ্যন পাইছে গতিকে এই ধৰণে যে IUB-এ এনেধৰণৰ কিছুমান যুৱকক আচলতে টাৰ্গেট কৰিছিল সেই অঞ্চলত যে যিসকল যুৱকক জয়ছ-ঈ-মহমৰ প্ৰতি সহজতে আকৰ্ষণ কৰিব পাৰে তেওঁলোকক বিচাৰিলে পইচা দি দিয়া হৈছিল আৰু যিটো CSP সেইটো ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াৰ পৰা অনুমোদিত এটা CSP তাত কিন্তু লোকেল কোনো মানুহৰ স্থানীয় কোনো লোকৰ কিন্তু তাত একাউণ্ট নাই কেৱল একাউণ্ট আছে মাল্টিপুল কিছুমান একাউণ্ট আছে সেইসমূহ একাংশ যুৱকৰ নামত আছে আৰু সেই যুৱকসকলৰ নামত মাহে মাহে বা বিভিন্ন সময়ত টকাসমূহ আহি থাকিছিল অৰ্থাৎ আৰু বিৰঞ্চি চাবলৈ গ'লে এতিয়া প্ৰশ্নটো আহিছে এইজনক ধৰা পৰিলে এইজনক ধৰা গ'ল ঠিকে কিন্তু এইজনৰ দৰে আৰু কিমানজন ক'ত ক'ত লুকাই থাকিব পাৰে নিশ্চয়কৈ সেই দিশতো এনআইৰ তদন্ত চলিব এনআইৰ ইতিমধ্যে যিটো প্ৰায় পাঁচখন ৰাজ্যত অভিযান চলিছিলে কেইবাটাও স্থানত এইজন IUB-ৰ উপৰিও IUB-ৰ সৈতে সংস্পৰ্শলৈ অহা যুৱকসকল বা IUB-ৰ দৰে নেতা আৰু ক'ৰবাত থাকিব পাৰে নেকি লুকাই নিশ্চয়কৈ আছে যে দেখা পোৱা গৈছে জম্মু কাশ্মীৰ কেন্দ্ৰিক এটা মৌলবাদী সংগঠন আৰু তেওঁলোকৰ সেই সংগঠনটোৰ প্ৰধান এই মুহূৰ্তত এটা কাম হৈছে তেওঁলোকৰ শক্তি বৃদ্ধি তেওঁলোকৰ শক্তি বৃদ্ধিৰ কাৰণে যি ধৰণে আচলতে তেওঁলোকে যি পৰ্যায়লৈকে যাব পাৰে সেই পৰ্যায়লৈকে যোৱা এটা মৌলবাদী সংগঠন তাৰ বাবে অসমৰ এইগৰাকী IUB-ক তেওঁলোকে চিনাক্ত কৰিছিল কিয়নো IUB-এ এটা ইউটিউব আৰু এটা তেওঁৰ ফেচবুক একাউণ্টৰ জৰিয়তে আৰবী ভাষাত তেওঁ বিভিন্ন ধৰণৰ সেয়া উৰা বাতৰি দিয়া হৈছিল বা কিছুমান ধৰ্ম তেওঁলোকৰ মুছলমান ধৰ্ম যথেষ্ট সংকটত আছে গতিকে সকলো ওলাই আহি সংঘবদ্ধ এনেধৰণৰ কিছু আৰবিক ভাষাত তেওঁ যুৱকসকলৰ মাজত তেওঁ ভাষণ দিয়ে আৰু তেওঁ সেই লিংকসমূহ যে জয়ছ-ঈ-মহম্মদে দি ফুটা যিসমূহ লিংক সেই লিংকসমূহ সেইসকল যুৱকৰ মাজত তেওঁ প্ৰচাৰ কৰে গতিকে এনেধৰণে একো একোজন প্ৰত্যেকখন ৰাজ্যত একোৱে য'ত আচলতে জয়ছ-ঈ-মহম্মদে তেওঁলোকৰ শিপা শক্তিশালী কৰিব পাৰে সেই তাত এনেকুৱা এনেকুৱা একো একোজনক বাছি লৈছিল এতিয়া আমি যিহেতু আমাৰ দৰ্শকক জনাইছোঁ যিখিনি হাতত আমাৰ খবৰ আহি পৰিছে যে এখন ভঙা চাইকেল এখন হয়তো কোনে সন্দেহে নকৰিব ভঙা চাইকেল এখন লৈ যদি ঘূৰি ফুৰে গোৱালপাৰাৰ বিভিন্ন ঠাইত তেনেকৈ ঘূৰি ফুৰিছিলে আৰু আটাইতকৈ ডাঙৰ অন্যতম এটা কথা পোহৰ লৈছিলে যে বদৰুদ্দিন আজমলৰ বিশেষকৈ সকলো সভাত উপস্থিত আছিল বদৰুদ্দিন আজমলৰ সভালৈ গৈছিলে কিন্তু ওচৰ চুবুৰীয়াৰ সৈতে অৰ্থাৎ সম্পৰ্ক এৰাই চলিছিল অৰ্থাৎ নিজকে ঢাকি ৰাখিবলৈ বিচাৰিছিল গোপনীয়তা এটা বৰ্তাই ৰাখিবলৈ বিচাৰিছিলে এতিয়া সেইখিনি কথা আৰু কিবা নতুনকৈ কিবা আৰু পোহৰলৈ আহিছে নেকি প্ৰিন্সি নিশ্চয়কৈ এনআই যিহেতু সেই সমগ্ৰ বিষয়টো যথেষ্ট গভীৰভাৱে আচলতে অধ্যয়ন কৰি আছে গভীৰভাৱে গোটেই কথাখিনি আচলতে তেওঁলোকে চাই আছে যে যিহেতু ইতিপূৰ্বে কৈছে যে দীৰ্ঘদিন ধৰি IUB-ক এনেধৰণে আচলতে নজৰ ৰাখিছিল যে তেওঁ ক'ত গৈছে কি কৰিছে কাৰ লগত কথা পাতিছে সকলোখিনি কিন্তু এনআইৰ হাতত বা গোৱালপাৰা আৰক্ষীৰ হাতত সকলোখিনি তথ্য মজুত আছে আৰু সেই তথ্যৰ ভিত্তিতে আচলতে তেওঁক গ্ৰেপ্তাৰ কৰিছে আৰু দেখা পোৱা গৈছে বদৰুদ্দিন আজমলৰ সেই অঞ্চলত যিমানখিনি আচলতে সভা সমিতি আছে তেওঁ প্ৰত্যেকখন মিটিঙত গৈ তেওঁ তাত হাজিৰ হয় তেওঁৰ সেই কথাবিলাক শুনে আৰু এনেধৰণৰ তেওঁৰ মনত কেৱল এটাই আছে যে তেওঁৰ মুছলমান কেন্দ্ৰিক যিটো ধাৰণা আছিল যে মুছলমানেই আচলতে সৰ্বোচ্চ মুছলমানেই আচলতে সকলো এই ধৰণৰ এটা মনোভাৱ তেওঁৰ মনত আছে আৰু সকলোখিনি যেন ইছলামৰ বিদ্বেষী লোক কিছুমান এনেধৰণৰ আছে আৰু সেইধৰণে সকলোকে আচলতে টাৰ্গেট কৰিছিল আৰু সেই যুৱকসকলক এনেধৰণে তেওঁলোকৰ মগজুত মন মগজুত সেই কথাবিলাক আচলতে সুমুৱাই দিছিল যে তেওঁলোকে জয়ছ-ঈ-মহম্মদৰ প্ৰতি যাতে আকৰ্ষিত হয় বা জয়ছ-ঈ-মহম্মদৰ আকৰ্ষিত হৈ সংগঠন হৈ যাতে বিভিন্ন স্থানত ভাৰতবৰ্ষৰ বিভিন্ন স্থানত যাতে কোটাঘাট শ্লিপাৰ চেল হিচাপে যাতে কাম কৰিবলৈ পাৰে হয় বৰ চাঞ্চল্যকৰ কথা এই মুহূৰ্তত গোটেই পোহৰলৈ আহিছে বিৰঞ্চি আৰু এই শেখ চুলতান চালালুদ্দিন IUB এইজন IUB কিমান দিনৰ পৰা তাত সেই ধৰণৰ গতিবিধি চলাই আছিলে সেয়া এটা দিশ আৰু লগতে কেৱল অসমৰ দায়িত্বতেই নহয় আমি জনা মতে বা আপুনি জনোৱা মতে ইতিমধ্যে অসমৰ উপৰিও মেঘালয়তো সেই ধৰণৰ খোপনি পুতি আছিল তেনেহ'লে মেঘালয়তো একেধৰণৰ হয়তো ইউটিউব চেনেল চলাই আছে ফেচবুকত একাউণ্ট ৰাখি কিছু তাত তেনেকুৱা ধৰণৰ হয়তো বাৰ্তা বিলাই আছে য'ত জয়ছ-ঈ-মহম্মদৰ দৰে সন্ত্ৰাসবাদী সংগঠনে তাত আকৃষ্ট কৰিব পাৰে এইবোৰ কথা কেৱল মেঘালয় বা অসমেই নে আৰু আৰু বেলেগ বেলেগ ঠাইতো ইয়াৰ কিছু কানেকশ্যন থাকিব পাৰে নিশ্চয়কৈ গীতাশ্ৰী যে আচলতে অসম মেঘালয় যিহেতু সেই বৰ্ডাৰ অঞ্চলত তেওঁৰ ঘৰ গতিকে সেই অঞ্চলৰ পৰা সেইসকল যুৱকৰ প্ৰতি তেওঁ আকৰ্ষিত হৈছিল আৰু দেখা পোৱা গৈছে এইগৰাকী IUB-ৰ সংস্পৰ্শলৈ আহিছিল হোজাই জিলাৰ এগৰাকী যুৱক গতিকে সেই যুৱকজনকো পৰহি যিহেতু দিনযোৰা তেওঁক আচলতে দিনে নিশাই তেওঁক জেৰা কৰা হৈছিল গতিকে সেইসকল যে সেই যুৱকজনৰ জৰিয়তে হোজাই অঞ্চলত যদি তেওঁ কিছু শ্লিপাৰ চেল আচলতে কৰিব পাৰে সেই ধৰণৰ এটা প্ৰচেষ্টা কৰিছিল গতিকে সেয়া কেৱল যে এই মুহূৰ্তত গোৱালপাৰা বা হোজাইতে আচলতে সীমাবদ্ধ তেনে
জয়ছ-ঈ-মহমদৰ হৈ স্লিপাৰ চেল গঠন কৰাত যে আচলতে সমগ্ৰ অসম তথা উত্তৰ পূবত আচলতে কি পাইছে সেই কথা আয়ুবিক গ্ৰেপ্তাৰ কৰাৰ পিছতে পোহৰলৈ আহিছে। গতিকে হয়তো এন আই এ যেতিয়া তদন্ত দীঘলীয়া হ'ব, তদন্ত যেতিয়া আগবাঢ়ি গৈ থাকিব, তেতিয়া হয়তো এজন এজনকে এইসকল যুৱকৰ বা এইসকল লোকৰ সেই সকলোখিনি পৰিচয় পোহৰলৈ আহি যাব। পাকিস্তানৰ কিছু লোকৰ সৈতে সম্পৰ্ক আছিল হেনো এইজন আয়ুবিৰ? নিশ্চয় সেই কথাখিনি যিহেতু পোহৰলৈ আহিছে, যিহেতু এন আই এ আনুষ্ঠানিকভাৱে সেই সকলোখিনি কথা আচলতে কৈ দিয়া নাই, কিন্তু এন আই এ ফালৰ পৰা আচলতে এই কথাখিনি কোৱা হৈছে যে তেওঁৰ যিটো লেপটপ বা তেওঁৰ যিকেইটা মোবাইল জব্দ কৰা হৈছে সেইসমূহত আচলতে যিধৰণৰ আই এছ আই এছৰ দৰে বা যিসমূহ ভাৰত বিদ্বেষী একাংশ মৌলবাদী সন্ত্ৰাসবাদী সংগঠন আছে, যি প্ৰতি মুহূৰ্ততে ভাৰতৰ প্ৰতি ভাৰতক আক্ৰমণ কৰিবলৈ ভাৰতৰ প্ৰতি এটা বিদ্বেষ ভাৱ লৈ থাকে, তেনেধৰণৰ একাংশ সন্ত্ৰাসবাদী সংগঠনৰ সৈতেও যে আচলতে এই আয়ুবিৰ এটা ঘনিষ্ঠতা আছিল সেই কথা ইতিমধ্যে পোহৰলৈ আহিছে। কিন্তু কেনেধৰণে সেইসমূহ ঘনিষ্ঠতা বাঢ়িছিল বা কি ধৰণৰ লিংক আছিল, কেনেধৰণে সেই সকলোখিনি যিহেতু এতিয়া এন আই এ বা এন আই এ যিহেতু চাই আছে আৰু ইতিমধ্যে গোৱালপাৰা আৰক্ষীক এটা নিৰ্দেশ দিছে যিহেতু যে তেওঁৰ বিৰুদ্ধে আৰু যিখিনি আচলতে পূৰ্বতে তেওঁৰ বিৰুদ্ধে ক'ৰবাত গোচৰ ৰুজু হৈছিল নেকি বা তেওঁ কেনেধৰণৰ কামত আচলতে পূৰ্বতে জড়িত হৈ আছিল, হঠাৎ এনেধৰণৰ এটা সংগঠনৰ প্ৰতি কিয় আকৰ্ষিত, সেই সকলোখিনি দিশ গোৱালপাৰা আৰক্ষীক যিহেতু চাবলৈ দায়িত্ব দিয়া হৈছে। গতিকে সেই সকলোখিনি যেতিয়া গোৱালপাৰা আৰক্ষী কিছু চাব, কিন্তু এন আই এ নিশ্চিত ৰূপত আৰু অধিক অভিযান চলোৱাৰ সম্ভাৱনা দেখা গৈছে। নিশ্চয়কৈ দেখা পোৱা গৈছে যে 25টা স্থানত, যে 5খন ৰাজ্যৰ 25টা স্থানত যিহেতু একে সময়তে আচলতে অভিযান চলাই আৰু বহুকেইজনক এতিয়াও আচলতে তেওঁলোকে আটক কৰি সোধা পোছা যিহেতু কৰি থকা হৈছে, বহু তথ্য লাভ কৰিছে এই জয়ছ-ঈ-মহমদৰ লগত থকা সেই সম্পৰ্ক। মই ইতিমধ্যে কৈছোঁ যে এগৰাকী চামৰাৰ ব্যৱসায়ী মহাৰাষ্ট্ৰৰ সেইগৰাকী ব্যক্তিৰ লগতো আয়ুবৰ কিন্তু যথেষ্ট ঘনিষ্ঠতা আছিল, চামৰা ব্যৱসায় কৰে কিন্তু তাৰ আঁৰত যে সন্ত্ৰাসবাদী সংগঠনক সহায় কৰি আহিছিল সেই কথা স্পষ্ট হৈছে। হয়তো আৰু 2-3জন গ্ৰেপ্তাৰ হ'ব সমগ্ৰ ভাৰতবৰ্ষত, তাৰ পাছতে সেই কথাখিনি স্পষ্ট হ'ব যে সমগ্ৰ ভাৰতবৰ্ষত কেনেধৰণে ৰাঙলী কৰা এটা পৰিকল্পনা কৰিছিল এই জয়ছ-ঈ-মহম্মদ এই সন্ত্ৰাসবাদী সংগঠনটোৱে। নিশ্চিত ৰূপত ধন্যবাদ জ্ঞাপন কৰিছোঁ বীৰেণ্সি, আমাক এইখিনি আপডেট আপুনি জনালে, কিন্তু সঁচাকৈ উদ্বিগ্নতাৰ খবৰ এই মুহূৰ্তত পোহৰলৈ আহিছে। খবৰখিনি এয়া যে কেনেকৈ এইজন শ্বেখ চুলতান আয়ুবিয়ে কেনেকৈ পৰিকল্পনা কৰিছিলে, কানেকশ্যন কেনেকৈ ৰাখিছিল জম্মু কাশ্মীৰলৈ গৈ তাত জয়ছ-ঈ-মহম্মদৰ নেতৃত্বৰ সৈতে একেলগে বহিছিল, পৰিকল্পনা কৰি পৰিকল্পনা যুগুত কৰি লৈ আহিছিলে অসমলৈ আৰু হয়তো দেশ ৰাঙলী কৰাৰ পৰিকল্পনা যিধৰণে কৰিছিলে জয়ছ-ঈ-মহম্মদে, অসমৰ দায়িত্বত থাকি অসমতো ভয়ংকৰ কুটাঘাত সংঘটিত কৰাৰ দায়িত্বত লাভ কৰিছিলে বা দায়িত্ব লাভ কৰিছিলে এইজন আয়ুবিয়ে। সোণাপুৰৰ কচুতলীত পুনৰ বসতি স্থাপনৰ চেষ্টা কৰিছে উচ্ছেদিতই, একাংশ উচ্ছেদিতই পুনৰ দখলৰ চেষ্টা কৰিছে কচুতলী। উচ্ছেদস্থলীত পুনৰ প্ৰশাসনৰ লোক, বৃহৎ আৰক্ষীৰ দল উপস্থিত হৈছে আৰু উচ্ছেদিতই একাংশই আশ্ৰয় লৈছে মাদ্ৰাছা আৰু মছজিদত। টিনৰ চালি দি পুনৰ বেদখল কৰাৰ চেষ্টা কৰিছে একাংশই আৰু সেই স্থান এৰিবলৈ আনহাতে প্ৰশাসনে মাইকযোগে ঘোষণা কৰি আছে। ষ্টেটাচ কো অৰ্ডাৰটো পোৱাৰ লগে লগে তেওঁলোকে আকৌ ওলোটাই কৰিছে যে এই ষ্টেটাচ কো মানে ইয়াত মানে নতুনকৈ তেওঁলোকে আকৌ ঘৰ বাৰী আৰম্ভ কৰিছে, যিবিলাক মানুহ গুচি গৈছিল নতুনকৈ আকৌ মানে ইয়াতে বিভিন্ন ধৰণৰ তেওঁলোকে তম্বু পাতি বা নতুনকৈ টিংঘৰ চালি বনাই পেলাই তেওঁলোকে ইয়াত মানে নতুনকৈ ঘৰ বনাব আৰম্ভ কৰিছে, যে এইটো আমি একো দুখৰ বিষয় আৰু এটা উদ্বেগজনক বিষয় হৈছে। যদি এইধৰণে তেওঁলোকে আকৌ ইয়াত আহি পেলাই ঘৰ বনায় বা হেৰি কৰা হয় তেনে উচ্ছেদৰ কোনো কথা মূল্য নাথাকিব। যিবিলাক ইয়াত খচুলিৰ পৰা যাব বিচাৰিছে সেই মানুহবিলাকে আৰু এবাৰ শাস্তি নিশ্চয় পাব, কাৰণ তেওঁলোকৰ কথা শুনাৰ কাৰণে আগতেও সেই ঘটনাবিলাক ঘটিল। গতিকে আকৌ নিশ্চয় তেওঁলোকক আকৌ এটা অপ্ৰীতিকৰ ঘটনা তেওঁলোকে ঘটাবৰ কাৰণে চেষ্টা চলাই আছে মধ্যবিত্ত মানুহবিলাকে বা মধ্যভোগী মানুহবিলাকে। যিসকল জনগণ ইয়াত আছে সেই জনগণক আমি সকলোকে আহ্বান কৰিছোঁ, আপোনালোকে ইয়াৰ পৰা নিজৰ জেগালৈ গুচি যাওক। যিসকলে যোৱাৰ কাৰণে প্ৰচলিত চলাইছে, যিসকলে যোৱাৰ কাৰণে ঠিক ঠাক কৰিছে তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ। মুহূৰ্তত আন এক খবৰ আমি জনাম, ছাত্ৰ একতা সভাৰ নিৰ্বাচনক কেন্দ্ৰ কৰি ডিমৌ কলেজত ব্যাপক সংঘাত আৰু সংঘাতৰ দৃশ্য দেখিলে আপোনাৰো মনলৈ প্ৰশ্ন কেইটামান আহিব যে কোন দিশে আচলতে এই গোটেই পৰিস্থিতিটো, কিয়নো এটা বা দুটা ঘটনা নহয়, ছাত্ৰ একতা সভাৰ নিৰ্বাচনক কেন্দ্ৰ কৰি বা নিৰ্বাচন কেন্দ্ৰিক তেনেকুৱা যুঁজ বাগৰ বহু বিশ্ববিদ্যালয় বহু বিদ্যালয় দেখা গৈছে আৰু সততেই ক্ৰমান্বয়ে এই ঘটনাবোৰ বাঢ়িছে। পূৰ্বেও হৈছিলে হয়তো, কিন্তু এতিয়া ক্ৰমান্বয়ে বাঢ়ি আহিছে আৰু এই যিটো দৃশ্য আপুনি দেখিছে, এয়া ডিমৌ কলেজৰ সংঘাত, নিৰ্বাচন কেন্দ্ৰিক সংঘাত, ছাত্ৰ একতা সভাৰ নিৰ্বাচনক লৈ
লৈ ব্যাপক কেম্পেইনিং কেম্পেইনিংৰ সময়ছোৱাত জি সংঘাত আৰু তাৰ এটা পৰ্যায় গৈ তুংগত উঠে গৈ সংঘাত দুটা ছাত্ৰৰ ফয়ড আৰু হে দুটা ছাত্ৰৰ ফয়ডৰ মাজত মারপিট লাগি গল কলেজ সহদত আৰক্ষী উপস্থিত হবলগিয়া হল কলেজ সহদত আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰিলে পিছত পৰিস্থিতি কৰ্তৃপক্ষয়ো ইয়াত খুব কাঢ়াকৈ ব্যৱস্থাটো চাইছে শুকুৰবাৰে আছিল মহাবিদ্যালয়খনৰ নিৰ্বাচন অৰ্থাৎ শুকুৰবাৰৰ দিনটো নিৰ্বাচন অনুষ্ঠিত হৈ গল আৰু শনিবাৰে ঘোষণা কৰা হৈছিলে ফলাফল কিন্তু তাৰপিছত এই ধৰণৰ এটা দৃশ্য দেখা গৈছে এখন মহাবিদ্যালয়ত এই ডিমো কলেজত এই ধৰণৰ মারপিটৰ ঘটনা ছাত্র একতা সভাৰ নিৰ্বাচনক লৈ ডিমো কলেজত সংঘাত আৰু সংঘাতৰ চূড়ান্ত পৰ্যায়ৰ সংঘাত দেখা গৈছে তাত ছাত্র ছাত্রী সকলো আছে দুটা ফয়দত বিভক্ত হৈ গল আৰু এই ধৰণৰ দৃশ্য কিছু কেমেৰাত বন্দী হৈছে ছাত্ৰৰ দুটা ফয়দৰ মাজতে মারপিট কলেজ চৌহদত আৰক্ষী উপস্থিত হবলগীয়া হল আৰু আৰক্ষী উপস্থিত হৈহে তাত পৰিস্থিতি আৰক্ষীয়ে নিয়ন্ত্ৰণলৈ আনে আৰক্ষী দল এটা উপস্থিত হৈছিলে তাৰপিছতে পৰিস্থিতি নিয়ন্ত্ৰণাধীন কৰে মহাবিদ্যালয়খনৰ নিৰ্বাচন অনুষ্ঠিত হৈ গল সেয়া শুকুৰবাৰৰ দিনটোত আছিল নিৰ্বাচন হৈ গল ফলাফল ওলাল শনিবাৰে ঘোষণা কৰা হৈছিল ফলাফল আৰু তাৰপিছতে এই ঘটনা আৰু ডিমো কলেজৰ দুই ছাত্ৰক বৰ্খাস্ত কৰা হৈছে ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাম দুই ছাত্ৰক বৰ্খাস্ত কৰিছে মাৰপিটৰ ঘটনাত জড়িত হৈ থকা এই দুই ছাত্ৰক বৰ্খাস্ত কৰা হৈছে তেওঁলোকক বৰ্খাস্ত কৰিছে কৰ্তৃপক্ষই পোন্ধৰ দিনৰ বাবে কলেজৰ পৰা বৰ্খাস্ত কৰা হৈছে দুজন ছাত্ৰক মাৰপিটৰ ঘটনাত লিপ্ত হোৱা ছাত্ৰ দুজনৰ বিৰুদ্ধে কঠোৰ হৈছে কৰ্তৃপক্ষ স্নাতক তৃতীয় ষান্মাসিকৰ এজন ছাত্ৰক বৰ্খাস্ত কৰা হৈছে আৰু প্ৰথম ষান্মাসিকৰ ছাত্ৰ এজনকো বৰ্খাস্ত কৰা হৈছে মারপিট করেছিল মারপিটর এই যে ভয়ঙ্কর পরিবেশের সূত্রপাত ঘটিছিল সচেতন মহলত কিন্তু ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয়েছে প্রশ্নের সৃষ্টি হয়েছে যে কোন দিকে যুব সমাজ কলেজতে এই ধরনের ঘটনা আর বাড়ি আছে ক্রমান্বয়ে ইতিমধ্যে দুজনের বিরুদ্ধে কঠোর হয়েছে কলেজ কর্তৃপক্ষ রাজনীতিত কলেজ বা বিশ্ববিদ্যালয়ের সংঘাত একেবারে স্বাভাবিক বিষয়টা কিন্তু সংঘাতটা হেতু যুক্তিতর্কর হব লাগে কলেজ বা ইউনিভাৰ্চিটি এখনত পুলিচ প্ৰশাসনে গৈ মারপিট ৰখাব যোৱা গোটেই কাৰ্যটো কলেজ প্ৰশাসন বা ইউনিভাৰ্চিটি প্ৰশাসনৰ ব্যৰ্থতা তেওঁলোকৰ অনুশাসনৰ ব্যৰ্থতা আৰু তেওঁলোকৰ মৰেল যিটো জ্ঞান বা নৈতিক শিক্ষা দিয়ে সেই শিক্ষাৰ ব্যৰ্থতা এটা কথা ক'ব বিচাৰিছোঁ যে সকলো পক্ষ যিসকল পক্ষই নিজৰ মতটো প্ৰতিষ্ঠা কৰাৰ কাৰণে শাৰীৰিকভাৱে মারপিট কৰিবলৈ পৰ্যবেক্ষিত হয় তেওঁলোকক ক'ব বিচাৰিছোঁ বা যিসকলে এনেকুৱা ধৰণৰ মারপিটত লিপ্ত হয় আমি ক'ব বিচাৰিছোঁ যে কোনো এটা মত আপোনালোকেতো এটা একো একোটা মত বা আদৰ্শক আপোনালোকে ৰিপ্ৰেজেণ্টেট কৰে প্ৰতিনিধিত্ব কৰে সেই মতটো ছাত্ৰসকলৰ মাজত প্ৰতিষ্ঠা কৰিবলৈ কাৰণে শাৰীৰিকভাৱে মারপিটকৈ প্ৰতিষ্ঠা কৰিব নোৱাৰে বৰঞ্চ আপোনালোকৰ ছাত্ৰ সমাজত আপোনালোকৰ প্ৰতি এটা এটা বেয়া ভাৱে আহিব গতিকে মারপিট কৰাৰ পৰিৱৰ্তে কলেজ বা বিশ্ববিদ্যালয়ত বহুত বেছিতকৈ বেছি তৰ্ক হ'ব লাগে যুক্তিতৰ্ক হ'ব লাগে যুক্তিতৰ্কৰে পতিয়ন নিয়াব চেষ্টা কৰিব লাগে এই ধৰণৰ মারপিট বা এনেকুৱা ধৰণৰ ঘটনাৰ পৰা বিৰত থাকিবলৈ নৱপ্ৰজন্মৰ ছাত্ৰ সমাজক আমি আহ্বান জনাইছোঁ আর ইফালে আমি ব্রেকিং নিউজ জানাম 2024 চিকিৎসা বিজ্ঞানের নোবেল বঁটা ঘোষণা করা হয়েছে ভিক্টর এম্ব্রোস আর গ্যারি রুফকুনলৈ চিকিৎসার নোবেল মাইক্রো আর এন এর আবিষ্কারের বাবে বিজ্ঞানী দুজনলৈ নোবেল বঁটা মাইক্রো আর এন এর আবিষ্কার আর প্রতিলিপিকরণত জিনৰ নিয়ন্ত্ৰণত ইয়াৰ ভূমিকা বা জিন নিয়ন্ত্ৰণ কেনেকৈ কৰিব ই সেই তাৰ ভূমিকা উদ্ভাৱনৰ বাবে দুই বিজ্ঞানীলৈ আগবঢ়োৱা হৈছে এই নোবেল খবৰ ধাৰা অব্যাহত ৰাখিম সময় এটা বিৰতিৰ